আজি ব্লগটো এনেকৈ পাকঘৰৰ পৰা ষ্টাৰ্ট কৰিছোঁ মানে আজি বিহু কি আয়োজন তাকে দেখাম। এয়া প্ৰথমতে পূজাই বগা তিলখিনি ভাজি ল'লে লৈ পেলাই এতিয়া এয়া পাউডাৰ হিচাপে কৰি লৈছে আৰু এয়া বাদামটো ভাজি লৈছিলে এতিয়া এইটো তাই পিঠা এটা বনাব পিঠা ন পিঠা মানে বৰফি হ'ব বৰফি টাইপৰ হ'ব আপোনালোকে চাই থাকক কেনেকৈ বনাই ৰেচিপিটো আপোনালোকক শিকাম মই নাজানো আজি প্ৰথম দেখিছোঁ আৰু তাইও প্ৰথমে ট্ৰাই কৰিছে দেই অঁ তাই নিজেও প্ৰথম ট্ৰাই কৰিছে চাওঁ কেনেকুৱা হয় মই টেষ্ট কৰিমহে খালি বগা তিল আৰু বাদাম পিচি লৈছে এতিয়া মিঠৈ উলিয়াই লৈছে প্ৰথম বনাইছে ন জোখটোত খেলি মেলি হ'ব নেকি নাই তাই যি বনাই ধুনীয়াকৈ বনায় এয়া মিল্ক পাউডাৰটো আমুলৰ ন এইটো মিল্ক পাউডাৰ দি দিছে 1 পেকেট 10 টকাটো ন এইটো 1 পেকেট দি দিছে এইটো কোকোনাট পাউডাৰ এইটো কোকোনাট পাউডাৰ মিক্স কৰিছে অলপ মিঠৈখিনি এইখিনি এই তাপা আনা এই তাপা যে আনিছে পানী মোৰ যাওঁতে যে তাপা আনা মিঠৈখিনি অঁ তাত যে পেৰি আছিলে সেইটো মিঠৈ মই কি বনাম সেইটো চাই লগে আমাৰ ভাজি বনাম সেইকাৰণে থৈ দিছোঁ নহ'লে মোক কয় নহয় চবেই দেখোন বনাই থাকে তই কি কৰি থাক ভিডিঅ' কৰিব কোনে নহয় জানো চবেই বনাই থাকে অঁ মই বনাম কিবা এটা অঁ এয়া মিঠৈখিনি গলাই ল'লে আপোনালোকৰ মন গ'লে আপোনালোকেও বনাব পাৰিব বহুত ধুনীয়া হয় কেনেকুৱা হয় নাজানো কি হ'ব মই এতিয়ালৈকে গমেই পোৱা নাই তথাপিও দেখি কিবা এটা ভাল লাগিছে নেক্সট আইটেম এয়া কোকোনাট পাউডাৰ অলপ ঘি দিছিলা ন অলপ ঘি এনেকৈ কৰি ভাজিব লৈছে খালি মই দালি সিজাই আছোঁ এইটো এটা ধুনীয়া হ'বলৈ গৈ আছে প্ৰথমতেতো দেখিছি Yes.
চেনি এড কৰিছে চেনিটো আপোনালোকে আইডিয়া কৰি দিব পাৰিব মানে বেছি মিঠা খাই বেছি দিব কম খালে কম দিব ইয়াৰ গাখীৰ দিলে য'ত থ'ব তাত প্লেটখনত এনেকৈ ঘিউ সানি লৈছে কেইটামান ইলাচি লৈ লৈছে ইয়াত ফাৰ্ষ্টে এনেকেই বনাই তাই সদায় পিঠাকেইটা আপোনালোকেও বনাব সহজ পাব আগতে হাত পুৰে বুলি নবনায় মাহঁতে বনায় কিন্তু বহয়কৈ একেবাৰে মোক কয় হাত পুৰিব এতিয়া নিউ টেকন'লজি আহি গ'ল চালনী টেকন'লজি তাকে আজিকালি চালনী আৰু চামুচ দি হৈ যায় আগৰ দিনতো আছিলে কিন্তু আগৰ দিনত গম পোৱা নাছিলে প্ৰথমতে নাৰিকলৰ বনাই ল'ব তাৰপিছত তিলৰ বনাব তিল পিঠা এয়া নাৰিকল দি বনোৱা পিঠা এয়া নিমকি আৰু এইটো হৈছে গম লাডু এইটো নাৰিকলৰ লাডু এইটো মিঠৈ লাডু আৰু এইটো কি হয় এইটো বাদাম আৰু এইটো বগা তিলত দি বনোৱা পিঠা এটা আৰু এইটো সন্দেশ আৰু এয়া হৈছে বৰপিঠা এয়া কৰাই গৈ আৰু এক্সট্ৰাখিনি আৰু আছেই এইখিনি বনাই আছে আৰু হা বুন্দিয়াখিনি এইখিনি বুন্দিয়া এতিয়া মই কৈ যাওঁ এইখিনি মায়ে বনাইছে এয়া মায়ে বনাইছে এয়া কৰাই মায়ে বনাইছে আৰু এয়া মায়ে নিমকি মায়ে বনাইছে এইখিনি লাডু মায়ে বনাইছে নাৰিকলৰ লাডু মায়ে বনাইছে আৰু এইটো পূজাই বনাইছে এয়া পূজা আৰু ইয়াত পূজাই বনোৱা পিঠা আৰু বনি আছে আৰু এইটোৱে মই আজি বনাইছোঁ এইটোৱে মই বনোৱা এয়া মেইন মানুহকেইজন বনোৱা আপোনালোকক পিঠা লাগিলে অৰ্ডাৰ দিব এওঁ দুজন আছে আৰু বস্তু বনাব আছে কেক চেক নাজানো এইটো মই এইটো বস্তুটো কি ক'বই পৰা নাই সেইখিনি দেখাই দিছোঁ আপোনালোকক বিহু এয়া আপোনালোকে বুন্দিয়াও যদি দৰকাৰ হয় ক'ব অৰ্ডাৰ দিব যদি পিঠা বনাই ভাত কোনে বনাই মই লৈছোঁ মাছ বনাই ফ্ৰাই কৰিছোঁ